কার্বি আংলং স্থায়িত্ব পরিষদ বিজেপিয়ে পুনৰ দখল কৰিব পাৰিবনে? তুলিৰাম ৰাংহাং পুনৰ মুখ্য কাৰ্যবাহী সদস্য হ'ব পাৰিবনে? ইয়াক লৈ সমগ্ৰ কার্বি পাহাৰত এতিয়া খৰব আলোচনা চলিছে। শাসনাধিষ্ঠ বিজেপিয়ে কার্বি আংলঙৰ নিৰ্বাচনক যথেষ্ট গুৰুত্ব সহকাৰে লৈছে। বিজেপিৰ সভাপতি ৰঞ্জিত দাস, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আদিয়ে ইতিমধ্যে কার্বি আংলঙত বাহৰ পাতি বিজেপি পাৰ্টীক বিজয়ী কৰিবলৈ আপ্ৰাণ চেষ্টা চলাইছে। চেষ্টা চলাইছে কংগ্ৰেছেও। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাকে ধৰি একাংশ নেতাই ঘনে ঘনে কার্বি আংলঙত প্ৰচাৰ অভিযান চলাইছে। কার্বি আংলঙৰ ৰাইজ থাকিব বিচাৰে চৰকাৰৰ পক্ষত। তেওঁলোকে ভাবে কার্বি আংলং স্বায়ত্তশাসিত পৰিষদখন যদিহে অনা বিজেপিৰ হাতলৈ যায় তেন্তে চৰকাৰী সুবিধা লাভ কৰাত বঞ্চিত হ'ব পাহাৰৰ ৰাইজ। আৰু সেই সূত্ৰে ভাৰতীয় জনতা পাৰ্টীয়ে স্বায়ত্তশাসিত পৰিষদখন গঠন কৰাত নিচেই সমস্যা থাকিব নালাগিছিল, কিন্তু শেহতীয়াকৈ এক সমস্যাৰ সৃষ্টি হৈছে। কার্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী কোন হ'ব তাক লৈ সমস্যাত পৰিছে এতিয়া ৰাজ্যিক বিজেপি। বিজেপি ক্ষমতালৈ আহিলে তুলিৰাম ৰাংহাং পুনৰ চি এম হ'বনে? তুলিৰাম ৰাংহাঙক পৰাভূত কৰিবলৈ কোনোবাই চেষ্টা কৰিছেনে? চি এম কোন হ'ব তাক লৈ বিজেপি নেতৃত্বৰ ডিমত আছে নেকি? এইটো দলীয় মজিয়াৰ আমাৰ কোৰ কমিটিতে আমি আলোচনা কৰিম, আৰু যিসকল মনোনীত সদস্যৰ লগত আলোচনা কৰাৰ পিছত আমি তাত মুখ্য কোন হ'ব সেই বিষয়ে সিদ্ধান্ত গ্ৰহণ কৰিম। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ ভাষ্য এয়া। ৰঞ্জিত দাসৰ বক্তব্যৰ পৰা স্পষ্ট চি এম কোন হ'ব সেয়া তেওঁ এতিয়াও ক'ব বিচৰা নাই। কিন্তু এইখিনি সময়তে বিজেপিৰ একাংশ নেতাই স্থায়িত্ব পৰিষদ গঠন হ'লে তুলিৰাম ৰাংহাঙক পুনৰ চি এম নিযুক্তি দিব বিচাৰে। তুলিৰাম ৰাংহাঙৰ সপক্ষে হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ কিন্তু বিৰোধিতা। দলীয় পাৰ্টিত্ব নাপায় থিয় হোৱা বহুকেইজন নিৰ্দলীয় পাৰ্টী তুলিৰামৰ সপক্ষে। চি এমক কেন্দ্ৰ কৰি কার্বি পাহাৰত ৰাজনীতি আৰম্ভ। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে কার্বি আংলঙত বিজেপিয়ে পৰিষদ গঠন কৰিলে চি এম হিচাপে তুলিৰাম ৰাংহাঙৰ সলনি চি এম হিচাপে প্ৰক্ষেপ কৰিব ৰতন ইংটিক। দাৰবাগৰি সমষ্টিৰ পৰা ৰতন ইংটিয়ে এই পৰিষদীয় নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে। শুনি আচৰিত হ'ব, এই পৰ্যন্ত গুৱাহাটীত ৰঞ্জিত দাসে ঘোষণা কৰা নাই যে কার্বি আংলঙৰ চি এম হিচাপে কাক প্ৰক্ষেপ কৰা হ'ব। কিন্তু ইয়াৰ বিপৰীতে কার্বি আংলঙত তেওঁ কৈছে চি এম হ'ব ৰতন ইংটিক। কার্বি আংলঙৰ এক নিৰ্বাচনী সভাত এয়া বিজেপিৰ সভাপতি ৰঞ্জিত দাস। ৰঞ্জিত দাসৰ কাষত চশমা পিন্ধা এই ব্যক্তিজনেই হৈছে ৰতন ইংটিক। এই সভাত ৰঞ্জিত দাসে কি ক'লে মন দি শুনক। ৰতন মানে আমাৰ কি কয়, আমি অসমীয়াত আমি বহুত নলবৰীয়া মানুহ বৰপেটীয়া, মানে আমি ৰতন মানে ৰত্ন বুলি কওঁ। গতিকে আপোনালোকৰ এইজন এজন ৰত্ন, গতিকে এই ৰত্নজনক আপোনালোকে দেখুৱা ইতিমধ্যে সিদ্ধান্ত হৈ গৈছে মই জানো। গতিকে এই ৰত্নজনক আগতো দিনতো কাম কৰাৰ সুবিধা দিব লাগিব। গতিকে মই সেইকাৰণে আপোনালোকক এটা কথা কৰোঁ যে এই ৰত্নটো আমি আচলতে ৰত্ন হিচাপে ব্যৱহাৰ কৰিম। অকল আমি কার্বি আংলঙৰ ৰত্ন হিচাপে নহয়, ভাৰতীয় জনতা পাৰ্টীৰ এটা অন্যতম ৰত্ন হিচাপে ব্যৱহাৰ কৰিম। আৰু সেইকাৰণে তেখেতক আমি আগন্তুক দিনত নিৰ্বাচিত হোৱাৰ পিছত টি এম টি এম হিচাপে আমি ঘোষণা কৰিম ভাৰতীয় জনতা পাৰ্টীৰ। ৰতন ইংটিৰ বিজয় নিশ্চিত নেকি? ৰতন ইংটিৰ বিপৰীতে কংগ্ৰেছে প্ৰাৰ্থী দিছে জগত ইংটি। জগত ইংটি হৈছে ৰতন ইংটিৰ আত্মীয়। সেই সূত্ৰে দুইজনৰ ভোট বিভাজনৰ সম্ভাৱনা। উক্ত সমষ্টিৰ পৰা নিৰ্দলীয়ৰূপে থিয় দিছে তাৰজান তেৰণ নামৰ এজন প্ৰাৰ্থীয়ে। শক্তিশালী ৰূপত থিয় দিছে তাৰজান। ৰতন ইংটি আৰু তুলিৰাম ৰাংহাঙৰ মাজত তীব্ৰ মতভেদ। কংগ্ৰেছে দি তুলিৰাম ৰাংহাঙৰ শিবিৰটো বিজেপিলৈ অহাৰ পিছত ৰাজ্য চৰকাৰে ৰতন ইংটিক কাৰ্যবাহী সদস্য হিচাপে নিযুক্তি দিছিল, কিন্তু তুলিৰাম ৰাংহাঙে তেওঁক কোনো বিভাগ নিদিয়াৰ ফলত দায়িত্ব ল'ব নোৱাৰিলে ৰতন ইংটি। আনহাতে ৰতন ইংটি খ্ৰীষ্টান সম্প্ৰদায় হোৱাৰ বাবে বিজয়ী হ'লেও তুলিৰাম ৰাংহাঙৰ বিকল্প হ'ব পাৰিবনে নাই সেয়া এক প্ৰশ্নৰ বিষয় হৈ পৰিছে। ব্যুৰো ৰিপৰ্ট, আছাম টপ।